বিশেষকৈ আজি মহালয়া আৰু ধৰাৰ বুকুলৈ আগমন ঘটিছে মা দুৰ্গাৰ আৰু পুৱাৰ পৰা দেখিবলৈ পোৱা গৈছে ভক্তপ্ৰাণ ৰাইজৰ ভিৰ আৰু মই বৰ্তমান উপস্থিত আছো নগাঁও জিলাৰ চামগুৰি পূজা মণ্ডলত আৰু পূজা মণ্ডলৰ এয়া পৰিৱেশ আৰু বিভিন্ন স্থানৰ পৰা আহি ইয়াত ভক্তসকলে ভিৰ কৰা পৰিলক্ষিত হৈছে বিভিন্ন স্থানৰ পৰা আহি পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে আজি ধৰাৰ বুকুলৈ মা দুৰ্গাৰ আগমন ঘটিছে যাৰ বাবে এতিয়া বিভিন্ন স্থানৰ পৰা আহি ভক্তসকলে ভিৰ কৰিছে পূজা অৰ্চনা কৰিছে ধূপ দীপ নৈবদ্য আগবঢ়াই পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে মোৰ লগত এগৰাকী খুৰী আছে মই কোনো কি ক'ব আজি মই হেৰি মন্ত্ৰ এটা গাওঁ সৰ্বমংগল মংগলে শিৱে সৰ্বাৰ্থ সচাদিকে চন্দে তেওঁ অম্বিকে গৌৰী নাৰায়ণী নমস্তুতে মোৰ লগত আৰু এজন লোক আছে আপোনাৰ আজি মহালয়া মহাৰ বুকুলৈ মা দুৰ্গাৰ আগমন ঘটিছে কেনেকুৱা আৰু আজি কিহৰ বাবে এনেধৰণে ৰাজখনত ৰাইজ ওলাই ৰাইজটো ধৰ্মীয় পৰম্পৰা মানে অতীতৰ পৰা চলি আহিছে আৰু এই পূজা আজি মহালয় হ'ব মহালয় আগন্তুক পূজা পূজালৈকে সকলো ৰাইজক আশীৰ্বাদ কৰক এইটো কথা আপোনালোকৰ যোগেদি সমগ্ৰ ৰাইজলৈ শাৰদীয় দুৰ্গোৎসৱৰ লগ আছিলো আজি আমি ইয়াতে চণ্ডীপাঠৰ ব্যৱস্থা কৰিছিলো ৰাতিপুৱা 3 বজাৰ পৰা আৰু বহুতো ভক্ত সমাগম ঘটিছে ভাল লাগিছে আৰু আজি পৃথিৱীৰ ধৰালে মা দুৰ্গা আগমন ঘটিছে সমূহ ৰাইজ ওলাই আহিছে মাৰ আশীষ ল'বৰ কাৰণে মা সকলোৱে মংগল কৰক সকলো সুখ শান্তিৰে বসবাস কৰক তাৰে কামনা কৰোঁ কাৰ্যসূচী আমাৰ এইবাৰ সপ্তমী অষ্টমী নৱমী আমাৰ নামৰ আয়োজন কৰা হৈছে নগাঁও জিলাৰ চামগুৰি মোৰ দেখাত থকা এখন মিঠাই দোকান আৰু মোৰ পৰা আচলতে মিঠাই দোকানত গ্ৰাহকৰ ভিৰ আৰু যিহেতু মহালয় আজি মহালয়া দিনাখন আচলতে ঘৰলৈ মিঠাই নিবৰ বাবে এনেধৰণে ভিৰ কৰা পৰিলক্ষিত হৈছে আমি ডি এ নিউজ প্লাছত কোনে কোনে দেখুৱাই আছো এনেধৰণে এতিয়া ভিৰ কৰিছে এই মিঠাই দোকানৰ পৰা মই মানুহে মিঠাই কিনিছে তুমি মিঠাই কিনিছে কেনেকুৱা দাম আপোনালোকৰ যোগেদি শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰো মা দুৰ্গাই যাতে এই মহালয়াৰ পৰা আদি কৰি আজি মা ধৰাৰ বুকুলৈ নামি আহিব এই প্ৰতীক্ষণত যাতে প্ৰতিজন ৰাজ্যবাসী ৰাইজক মায়ে যাতে আশীষ প্ৰদান কৰে যাতে বছৰটি সুফলে যায় যিধৰণে দৰ্শনাৰ্থীসকলে এই 125তম দুৰ্গা পূজাত আহিছে দুৰ্গা মন্দিৰত সেৱা কৰিছে মায়ে যাতে সকলোকে শক্তি প্ৰদান কৰক বসৰটো সুফলে যায় মাৰি মাৰকৰ পৰা যাতে ৰাজ্যখন পৰিত্ৰাণ হওক সেই প্ৰাৰ্থনা মায়ে যাতে সকলোকে শক্তি প্ৰদান কৰক মই নিশ্চয়কৈ দেখা পোৱা গৈছে যে চামগুৰিত এতিয়া উত্তৰ নাকাল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছে যিহেতু আমি মহালয়া ধৰা বুকুলৈ আগমন ঘটিছে মা দুৰ্গাৰ যাৰ বাবে এতিয়া সকলো ওলাই আহিছে পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে মোৰ লগত আৰু এজনী কি ক'বা এবাৰ কেনে কৰিছে মিঠাই কিনিছে
Sama bu, sisi, juga kita nonton sini.